নমস্কাৰ, মই দিশপুৰ হস্পিটেলৰ কাৰ্ডিঅ'লজিষ্ট ডক্টৰ চন্দন মদক। আজি বৰ দুখ পালোঁ খবৰ এটা পাই, আৰু নিউজ এইটিনৰ ফালৰ পৰা মোক ৰিকুৱেষ্ট কৰাৰ কাৰণে যে কেনেকৈ হ'ব পাৰিলে এনেকুৱা ঘটনা, সেইকাৰণে মই তাৰ উত্তৰ দি আছোঁ। যোৱাকালি সৰু ল'ৰা এটা, মানে 20-25 বছৰৰ ভিতৰত হ'ব পাৰোঁ, খেলখন চাই আছিল, ফাইনেল মেটচ আছিল কালি ক্ৰিকেট। চোৱাৰ পিছত খেলখনত যেতিয়া ইণ্ডিয়া হাৰিলে, তাৰপিছত বিৰাট দুখ পালে। দুখ পাই পেলাই সি শুব পৰা নাই, গোটেই ৰাতি বোলে ছটফটাই আছে, বাৰে বাৰে উঠি আহিছে, আৰু লাষ্টত ই ঘামি জামি বিচনাত পৰি আছিল। বেলেগ মানুহে গৈ চালে যে তেখেত মৃত, আৰু পষ্টমৰ্টম কৰি গম পাইছে যে তেওঁ সাডেন কাৰ্ডিয়াক ডেথ হৈছে। এইখিনি হিষ্ট্ৰি মই জানো। তো এইখিনিৰ পৰা এইটো কোৱাটো টান, কিহৰ কাৰণে কি হ'ল, কিন্তু তথাপি মোক সুধিছে তেওঁলোকে যে কাৰ্ডিঅ'লজিষ্ট হিচাপত আপুনি কি ক'ব। মই ক'ম যে এনেকুৱা ঘটনা একো অসাধাৰণ নহয়, হ'ব পাৰে, কাৰণ বহুত মানুহৰ বহুত বেমাৰ থাকে। কিছুমান মানুহৰ আনডায়েগনষ্ড কনজেনিয়েটেল হাৰ্ট ডিজিজ বা কাৰ্ডিঅ'মায়'পেথি কিছুমান থাকিব পাৰে, চেনেলোপেথি বুলি কয়, আমাৰ হাৰ্টৰ যিবোৰ মাচেল থাকে, মাচেলৰ ভিতৰত কিছুমান চেনেল থাকে যোনবোৰেদি আমাৰ আয়নিক এক্সচেঞ্জ হয়, ধৰক ছডিয়াম চেনেল, কেলছিয়াম চেনেল, সেই চেনেলবিলাকৰ ডিফেক্ট থাকিলেও কেতিয়াবা মানুহৰ ছাডেনলি এৰিডমিয়া হয়। এৰিডমিয়া মানে ভেণ্টিকুলাৰ টেইকাৰ্ডিয়া, ভেণ্টিকুলাৰ ফিব্ৰিলেশ্যন বুলি কয়, তাৰমানে হাৰ্টৰ অলিণ্ড আৰু নিলয় দুটা অংশ থাকে, সেই নিলয়টো কেতিয়াবা অদৰকাৰীভাৱে কঁপিব পাৰে। আমাৰ নৰ্মেলি নিলয়টো পাম্প কৰিলেহে তেজটো সৰবৰাহ হয় সমস্ত শৰীৰত, কিন্তু নিলয়টো পাম্প নকৰে কিন্তু কঁপনি উঠে, যাক কয় ফিব্ৰিলেশ্যন, ভেণ্টিকুলাৰ ফিব্ৰিলেশ্যন বা ছাডেন কাৰ্ডিয়াক ডেথ। তো তেনেকুৱা ধৰণৰ ঘটনা কাৰ্ডিঅ'মায়'পেথি বা চেনেলোপেথি এইবোৰত ইয়ং এজত কমন, বা কনজেনিটেল হাৰ্ট ডিজিজ কিছুমান আছে, হাইপাৰট্ৰফিক কাৰ্ডিঅ'মায়'পেথি, কিছুমান বুগাৰ্ডা চিণ্ড্ৰম বুলি এটা চিণ্ড্ৰম আছে, এইবোৰ আমাৰ মেডিকেল টাৰ্ম, জেনেৰেলাইজে নাজানিব। তো তেনেকুৱা ধৰণৰ বেমাৰৰ উপৰিও আৰু কিছুমান বস্তু হ'ব পাৰে, যেনেকুৱা ধৰক কনজেনিটেল কৰোনাৰী এনোমালি বা কনজেনিটেল মানে জন্মগতভাৱে তেওঁলোকৰ কৰোনাৰী ধমনীৰ ৰোগ থাকিব পাৰে। সেইবোৰ সাধাৰণতে কৰোনাৰী ধমনীৰ ৰোগ বা হাইপাৰট্ৰফিক কাৰ্ডিঅ'মায়'পেথি, এইবোৰ সাধাৰণতে খোজ কাঢ়িলেহে হয় বা কঠিন কঠোৰ পৰিশ্ৰম কৰিলেহে বেমাৰটো দেখা দিয়ে, ছাডেন কাৰ্ডিয়াক ডেথ হয়। সেৱাৰ ক্ষেত্ৰত দেখা গৈছে এইটো শুই থাকোঁতে হৈছিল বা টেনশ্যনত, ষ্ট্ৰেছত, ইমোশ্যনেল ষ্ট্ৰেছ, তেওঁ হয়তো খেলখনত বেছিকৈ সোমাই গ'ল। আচলতে এইটো হ'ব নালাগে, এইটো খেলহে, খেলটো খেলেই, তাত কোনোবা ইণ্ডিয়া হাৰিলে জিকিলে তাৰ কাৰণে হয় অলপ হেৰি হ'ব, ফূৰ্তি লাগিব বা দুখ পাব, কিন্তু বেছিকৈ সোমাই গ'লে বা ইমোশ্যনেল মানুহবিলাকক সেইটো ক্ষতি কৰিব পাৰে। সেইটো গৈ যদি তেওঁৰ কিবা আণ্ডাৰলাইং ডিজিজ আছিল, যোনবোৰ বেমাৰ ইমোশ্যনেল ষ্ট্ৰেছে জগাই তোলে, মানে বেমাৰটো বেছি ছিৰিয়াছ কৰি তোলে, তেওঁ গোটেই ৰাতি নুশুলে, নোশোৱাকৈ থাকিলেও কিছুমান বেমাৰ মানে বেছিকৈ হয়, যেনেকুৱা ধৰক ছিজাৰ ডিজৰ্ডাৰ বা এপিলেপ্সি, যিটো মিগি বেমাৰীবোৰক ৰাতি সাধাৰণতে ভালকৈ শুব লাগে, কাৰণ বেছি নুশুলে মিগি বেমাৰটো বাঢ়ি যায়। ঠিক তেনেকৈ মিগিটো যেনেকৈ ইলেক্ট্ৰিকেল ফেনোমেনন, মানে আমাৰ ব্ৰেইনত থকা ইলেক্ট্ৰিচিটি, ইলেক্ট্ৰনিক যিবোৰ মেটেৰিয়েল থাকে আমাৰ পাৰ্টিকল, মানে ছডিয়াম, পটেছিয়াম, ক্লৰাইড, সেইবোৰৰ এক্সচেঞ্জ, চেলত এক্সচেঞ্জ হওঁতে তাতে এটা বিদ্যুৎ, বৈদ্যুতিক শক্তি উৎপন্ন হয়, যিটো কাৰেণ্ট, ইলেক্ট্ৰিক কাৰেণ্ট। ঠিক তেনেকৈ আমাৰ ইলেক্ট্ৰিচিটি দি হাৰ্টটো চলি থাকে, সেইটোত যদি বিজুতি ঘটে, মানে ইলেক্ট্ৰিকেল ষ্ট্ৰং হোৱাৰ নিচিনা, তেতিয়া মানুহৰ ছাডেন কাৰ্ডিয়াক ডেথ হয়। এইটো এটা পচিবল কাৰণ, এইটো কোনো নাজানে, সেইটো কাৰণতো হ'ব পাৰে বুলি মই ভাবোঁ। ধন্যবাদ।